নমস্কাৰ। পোনপ্ৰথমে মোৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। মই আজি আপোনাক এই ভিডিঅ'টোত এয়াৰটেলে মুকলি কৰা তিনিটা নতুন FRCৰ বিষয়ে ক'ম। কি এই FRC, কেনেকৈ মানে FRC ৰিচাৰ্জ কৰিলে কি কি সুবিধাবিলাক পাব, সকলোবিলাক কথা কৈ আছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালৈ এটা অনুৰোধ কৰিছোঁ, আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাষ্ট ৰিচাৰ্জ মানে কি? ফাষ্ট ৰিচাৰ্জ মানে হৈছে আপুনি ধৰি লওক এখন নতুনকৈ চিম বনাইছে, হা, সেই চিমখনৰ যিটো আপুনি প্ৰথম ৰিচাৰ্জ কৰিব, সেই প্ৰথম ৰিচাৰ্জটো হৈছে ফাষ্ট ৰিচাৰ্জ। আৰু এই ফাষ্ট ৰিচাৰ্জবিলাক মানে নিৰ্দিষ্ট কিছুমান ৰিচাৰ্জ থাকে, আপুনি যিকোনো ৰিচাৰ্জ মানে চিম এখন বনাই ভৰাব নোৱাৰে। ঠিক তেনেকৈ এয়াৰটেলৰ তিনিটা FRC আছে, সেই তিনিটাৰ ভিতৰৰ যিকোনো এটাহে আপুনি ভৰাব পাৰিব। ঠিক তেনেকৈ প্ৰথম FRC আছে এয়াৰটেলৰ 297। এই 297 যদি আপুনি FRC প্ৰথম মানে ভৰাই এয়াৰটেলত, আপুনি ডেইলি 1.5 GB নেট ইউজ কৰিব পাৰিব, লগতে আপুনি 100 SMS ডেইলি ইউজ কৰিব পাৰিব। এই SMS কেইটা আপুনি লোকেল নেশ্যনেল SMS চেণ্ড কৰিব পাৰিব, লগতে আপুনি আনলিমিটেড অল কল ফ্ৰী কথা পাতিব পাৰে, 28 দিন ভেলিডিটি পাব। এয়াৰটেলে মুকলি কৰা 2 নম্বৰ FRCটো হৈছে 497। এই 497 এয়াৰটেলৰ আপুনি FRC কৰিলে আপুনি পাব আনলিমিটেড ফোন কৰিব পাৰিব, লগতে আপুনি 1.5 GB নেট ইউজ কৰিব পাৰিব ডেইলি, আৰু আপুনি 100 SMS ডেইলি পাব। ইয়াৰ বাবে আপুনি ভেলিডিটি 56 দিন, দুমাহলৈকে আপুনি ভেলিডিটি পাব। 497ত আপুনি 56 দিন আনলিমিটেড ফোন কৰিব পাৰিব। এয়াৰটেলৰ 3 নম্বৰ FRC বা শেষৰ FRCটি হৈছে 647। এই 647ত আপুনি পাব 1.5 GB ডেইলি নেট ইউজ কৰিব পাৰিব, 100 SMS ডেইলি পাব, আৰু আপুনি আনলিমিটেড অল কল ফ্ৰী কথা পাতিব পাৰিব একদম 84 দিন। 84 দিন আপুনি আনলিমিটেড 647 FRC কৰি এয়াৰটেলৰ আনলিমিটেড কথা পাতিব পাৰিব সম্পূৰ্ণ 84 দিনৰ কাৰণে। এই তিনিটা আছিল মানে FRC, এয়াৰটেলৰ এই 297, 497 আৰু 647, এই তিনিটা নতুনকৈ মুকলি কৰা এয়াৰটেলৰ FRC। এই FRCৰ কথা আপোনাক জনালোঁ। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আগলৈ যদি আপুনি এই চেনেলটোত টেলিকম কোম্পানীৰ যিকোনো আপডেট পাই থাকিব বিচাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ ইমানেই, থেংক ইউ।